আপোনাক পোনপটীয়াকৈ সুধিছো যে কংগ্ৰেছৰ পৰা কিছুমান আগতে কথা পাতিছিল ভূপেন বৰুৱাৰ এক প্ৰকাৰ আপোনালোকক বিদায় দিয়া হৈছে, আপোনাৰ কমিটি ভংগ কৰি দিয়া হৈছে, আপোনাৰ সিদ্ধান্ত কি? আপুনি UDFলৈ যাব নেকি? তেনেকুৱা সিদ্ধান্ত একো লোৱা নাই। কংগ্ৰেছ দলে যিটো চৌকচ কৰিছিলে মই তেওঁলোকৰ সময়সীমা মানি 31 জানুৱাৰীৰ ভিতৰত মই উত্তৰ দিছোঁ। এতিয়া মই আগতেও কৈছোঁ, দি বল ইজ নাও ইন দি কোৰ্ট অফ কংগ্ৰেছ, তেখেতসকলে সিদ্ধান্ত লওক। মই প্ৰায় 8 পৃষ্ঠাৰ উত্তৰ দিছোঁ। এই ৰিপ্লাইৰ গোটেইখিনি কথা এতিয়া কৈ দিয়া মানে অলপমান চিক্ৰেচি ভংগ কৰা। মই দলক জনাইছোঁ মোৰ মনৰ কথাখিনি, তেওঁলোকে কি একশ্যন লয় তাৰ ওপৰত ভিত্তি কৰি সেইখিনি কথা গোটেই খোলোচা কৰা হ'ব। কিন্তু মই কিছু আউটলাইন আপোনালোকক দি দিব খুজিছোঁ, গোটেইখিনি কথা নকওঁ। 3টা ইছ্যুৰ কথা তেওঁলোকে ৰেইজ কৰিছিলে, 4টা কথা, এটা ভাৰ্বেলি কৈছিলে, 3টা কথা চৌকচ নটিচত আছিলে। এটা হ'ল যিটো মিয়া মিউজিয়ামৰ কথাটো, 2 নম্বৰত আছিলে জন্ম নিয়ন্ত্ৰণ বিল, 3 নম্বৰত আছিলে শ্বহীদ সম্পৰ্কীয় তৎকালীন যিটো কাৰণ, আৰু 4 নম্বৰত আছিলে যিটো ভূপেন বৰা ডাঙৰীয়াই মাননীয় সভাপতিয়ে মৌখিকভাৱে মই ডিপিউট কৰা পাদৰ ল'ৰা, মোৰ নিজৰ ভতিজা, মই জেলত থাকোঁতে মোৰ নিজৰ ভতিজা, মোৰ পাৰ্চনেল ছেক্ৰেটাৰী আব্দুল ছবুৰ খান, বাগবৰ সমষ্টিৰ ইয়ত প্ৰেচিডেণ্ট আখতাৰ হুছেইন আৰু 2জন ডিষ্ট্ৰিক্ট ইয়ত কংগ্ৰেছৰ ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ পদবীত থকা 2জন ফাংচনাৰীক পঠিয়াইছিলোঁ। তেতিয়া তেখেতে কৈছিলে যে মোক বন্ধ কৰি মাইনৰ কথা ক'ব নোৱাৰিব আৰু মিডিয়াৰ আগত যাব নোৱাৰিব দলৰ কোনো পাৰ্মিশ্যন নোহোৱাকৈ। ইছ্যু সম্পৰ্কত মোৰ মনৰ কথাখিনি আৰু বহু কথাই লিখিছোঁ, কিন্তু এই 4টা ইছ্যু সম্পৰ্কত মই তেখেতসকলক জনাইছোঁ যে 1 নম্বৰ যিটো মিয়া মিউজিয়াম সম্পৰ্কত কংগ্ৰেছৰ মতানৈক্য থাকিব পাৰে, নাম এইটো একচেপ্ট কোনোবাই নকৰিবও পাৰে, সেইটো মোৰ ব্যক্তিগত মতামত আছিলে। কিন্তু অসম চুক্তিৰ 6নং দফামতে অসমীয়া মানুহৰ কলাকৃষ্টি সংস্কৃতি সংৰক্ষণ কৰিবলৈ কলাক্ষেত্ৰ লাৰ্জাৰ কুৱেশ্যন হ'ল যে যিসকল মানুহে তথাকথিত মিয়া, আজি প্ৰায় পপুলাৰলি নোন এজ মিয়া, যিসকলে প্ৰায় শতিকা জুৰি নিজকে অসমীয়া বুলি পৰিচয় দি আহিছে, অসমীয়া কৃষ্টি সংস্কৃতি গ্ৰহণ কৰি অসমীয়া জাতিৰ লগত জীন যাবলৈ চেষ্টা কৰি আছে, সেই মানুহখিনিক কংগ্ৰেছ দলে অসমীয়া বুলি ভাবে নাই। যদি ভাবে তেনেক্ষেত্ৰত সেই মানুহখিনিৰ কলাকৃষ্টি সংস্কৃতি অসম চুক্তিমতে কলাক্ষেত্ৰত সংৰক্ষণ হ'ব লাগে, কাৰণ সকলো অসমীয়া মানুহৰ তাত সংৰক্ষণ হ'ব। মিয়াসকলে অসমীয়া বুলি নিজকে পৰিচয় দি আহিছে শতিকা জুৰি। এতিয়া কথা হ'ল চৰকাৰে কি ভাবে সেইটো বেলেগ কথা, মই মোৰ দলৰ স্থিতিটো জানিব লাগিব। মোকতো তেখেতসকলে এই মিয়া মানুহখিনিক অসমীয়া বুলি ভাবে নাই, যদি ভাবে তেতিয়াহ'লে 6নং দফা অনুসৰি তেখেতসকলৰো কলাকৃষ্টি সংস্কৃতি কলাক্ষেত্ৰত সংৰক্ষণ হ'ব লাগে, নাম যিয়েই নহওক, নাম মিয়া মিউজিয়াম নিদি বেলেগ কিবাই কওক, কোনো আপত্তি নাই। তাত চাহ জনগোষ্ঠীৰ আছে চাহ জনগোষ্ঠী মিউজিয়াম বুলিতো নাই, বড়োসকলৰ আছে বড়ো মিউজিয়াম বুলি নাই। গতিকে মই কংগ্ৰেছ দলৰ পৰা জানিব খুজিছোঁ যে আপোনালোকে মিয়া মিউজিয়াম নামটোত মতানৈক্য থাকিব পাৰে, আপোনালোকে নামানিবও পাৰে, কিন্তু এই মানুহখিনিক অসমীয়া বুলি ভাবেন নাই, যদি ভাবে তেতিয়াহ'লে তেওঁলোকৰ কলাকৃষ্টি সংস্কৃতি সংৰক্ষণ হ'ব লাগে নাই, যদি লাগে তেতিয়াহ'লে সেই বিষয়ে আপোনালোকে কিয় এটা শব্দ উচ্চাৰণ কৰা নাই। দ্বিতীয়টো আছিলে জন্ম নিয়ন্ত্ৰণ, মই এছেম্বলিতো এই বিষয়ে বহুলভাৱে বক্তব্য ৰাখিছোঁ। ময়ো জানো যে হয় মিয়া মানুহখিনিৰ অসমত জনসংখ্যা বৃদ্ধিৰ হাৰটো অন্য জনগোষ্ঠীতকৈ বেছি,